লোকে নেটৱৰ্কৰ কিবা প্ৰবলেমৰ কাৰণে মই ভিডিঅ'টো সম্পূৰ্ণ কৰিব নোৱাৰিলোঁ, সেইকাৰণে নেক্সট আৰু এটা পাৰ্ট লৈ আহিলোঁ। মই তোমালোকক কৰাই আছিলোঁ 4 নম্বৰৰ শুদ্ধ উত্তৰটো বাছি লোৱা। ইয়াৰে 6 নম্বৰটো হ'ব গ্ৰীণিজতকৈ মুম্বাইত আগতে সূৰ্য উদয় হয়, গতিকে মুম্বাই পূব পশ্চিম দ্ৰাঘিমাংশত অৱস্থিত। শুদ্ধ উত্তৰটো হ'ব গ্ৰীণিজতকৈ মুম্বাইত আগতে সূৰ্য উদয় হয়, গতিকে মুম্বাই পূব দ্ৰাঘিমাংশত অৱস্থিত। 9 নম্বৰটো হ'ল প্ৰাথমিক দ্ৰাঘিমাৰেখাৰ পূবৰ প্ৰতি ডিগ্ৰী দ্ৰাঘিমাৰেখাত 4 মিনিটতকৈ সময় আগবঢ়া নে পিছপৰা, উত্তৰটো হ'ব আগবঢ়া। 10 নম্বৰ হ'ল ভাৰতীয় মান দ্ৰাঘিমাৰেখা হিচাপে, উত্তৰটো হ'ব 82 ডিগ্ৰী 30 মিটাৰ পূব দ্ৰাঘিমাৰেখাডালক গ্ৰহণ কৰা হৈছে। 9 নম্বৰত আছে আমি পিন্ধা সাধাৰণ ঘড়ীবোৰ স্থানীয় সময় গ্ৰীণিজ মানসময় নে ভাৰতীয় মানসময়মতে চলে, উত্তৰটো হ'ব ভাৰতীয় মানসময়মতে চলে। 5 নম্বৰত আছে পাৰ্থক্য লিখা অক্ষৰেখা আৰু দ্ৰাঘিমাৰেখা স্থানীয় সময় আৰু মানসময়। অক্ষৰেখা আৰু দ্ৰাঘিমাৰেখা বিষুৱ ৰেখাক ভিত্তি কৰি দুয়ো মেৰুৰ পোনে কৌণিক দূৰত্ব গণনা কৰি অক্ষাংশসমূহ নিৰ্ণয় কৰা হয়। বিষুৱৰ সমান্তৰালকৈ দুয়ো মেৰুৰ পিনে কল্পনা কৰা বৃত্তকাৰ ৰেখাসমূহে হ'ল অক্ষৰেখা। প্ৰাথমিক দ্ৰাঘিমাৰেখাৰ পূবে আৰু পশ্চিমে দুয়ো মেৰু সংযোগ কৰি কল্পনা কৰা ৰেখাবোৰেই হ'ল দ্ৰাঘিমাৰেখা। 6 নম্বৰ হ'ল স্থানীয়